তাৰমানে যোৱা কালি মই এডমিট কৰিছিলো যে হয় হেৰি জিএনআরসি আপোনাৰ মেছেজক মোৰ মেছেজক তাৰ পিছত তেওঁ লোকে বেছি হেৰি উইক হোৱাৰ কাৰণে তেওঁক তাৰমানে ইমাৰজেন্সিত লৈ গ'ল ইমাৰজেন্সিত লৈ যাই কিনে ইমাৰজেন্সিৰ পৰা এই আধা ঘণ্টা 45 মিনিট থৈ কিনে আকৌ এই হেৰি ইকুত লৈ গ'ল ইকু কৰাই কিনে আকৌ ওপৰত উঠাই দিলে এই আই চি ইউ ৰুমত 3142 বেড নম্বৰ তাতে আছিলে তাতে দিনটো থাকিল থাকি কিনে ৰাতিৰ মানে 11টা বজাত হেৰি ডেড হৈছে তাৰপিছত ছাৰৰ লগত তাতে যোনটো নেকি ডক্টৰ আছিল তেওঁৰ লগত কথা বতৰা কৰিলোঁ কৰি উঠি কিনে তেখেতে ক'লে বোলে আপুনি কালি পাই যাব এতিয়া পেকিং কৰি মই নিজে ক'লোঁ বোলে পেকিং কৰি থৈ দিয়ক কালি ৰাতিপুৱা আমি হেৰি কৰিম ঘৰলৈ লৈ যাম